মোৰ মানুহজন মানে আজি নথকা তিনিদিন হ'ল, তিনিদিন ধৰি নাই। তাৰ মানে কথা বতৰাৰ পৰা আমি আলফাত যোগদান কৰিছে বুলি ভাবিছোঁ, মানে আজি তিনিদিন ধৰি মোবাইলটো অফ, তেনেকুৱাটো কেতিয়াও নকৰে, কোনোদিন নকৰে, মানে সদায় ঘৰত আহি কিনে সোমাই, ধৰক যিমান ৰাতি হ'লেও আহি কিনে ঘৰটো পাইহি, মানে ঘৰটো ঘৰ ৰাস্তা কেতিয়াও নাপাহৰে। আজি তিনিদিন ধৰি মোবাইল অফ, আজি 4G 5G দিনত ধৰক ঠিক আছে মোবাইলটো কিবা এটা কাৰণত চিমখন অফ হৈ গৈছে মোবাইলটো, কিন্তু বেলেগৰ পৰা হটস্পট লৈ কিনে সেইটো এটা দামী মোবাইল চলাই আছে, সেইটো ফেচবুকটোত অনলাইন আহিব লাগে, হোৱাটছআপটোও অনলাইন আহিব লাগে, ক'তোৱে অনলাইন নাই তিনিদিন ধৰি, আমাকো যোগাযোগ কৰা নাই। আজি তাৰ ছবছৰ ছোৱালী এজনী আছে, আমাকতো যোগাযোগ কৰিব লাগে। হাঁ, আৰু সি মানে সেইদিনাও 5 তাৰিখে 9:30-10 বজাত ওলাই গৈছে ঘৰৰ পৰা, ওলাই যাব লওঁতে ডাবল পেণ্ট পিন্ধি গৈছে। কোনোদিন ইমান ঠাণ্ডাত সি ডাবল পেণ্ট কেতিয়াও পিন্ধি নাযায়। ডাবল পেণ্ট পিন্ধা দেখি মই প্ৰশ্ন কৰিছোঁ, তুমি ক'ত যোৱা বোলো, দুটা পেণ্ট পিন্ধিছা যে। তেতিয়া কৈছে তুমি দুটা পেণ্ট পিন্ধিলেও সন্দেহ কৰা, নিপিন্ধো তেনেহ'লে, এটা পেণ্ট পিন্ধি ওলাই যাওঁ বুলি ওলাই গৈছে। তাৰ আগৰ কথা আমি এইবোৰতো ধেমেলীয়াকৈ ভবা নিচিনাই হ'ল বাৰু, বেটীৰ লগত একেলগতে থাকোঁ যেতিয়া একেখন বিচনাতে বেটীক ধেমালি কৰি থাকে, বেটী সোধে ধৰক মই যদি নাথাকোঁ তুমি মাক আমনি কৰিবা নেকি, আমনি কৰিবা নেকি, মাক আমনি নকৰিবা দেই, তুমি বৰ গেজু নহয়, তুমি দন্দুৰি নহয়, তেনেকৈ কৈছে। আকৌ মোক কৈছে এদিন মাজতে সুধিছে, মানে এই 4-5 দিন আগৰ কথা আৰু, যোৱাৰ মানে তাৰ 4-5 দিন আগৰ কথা, মই যদি আলফাত যাওঁগৈ তুমি কি কৰিবা। মই তেতিয়া কৈছোঁ কেলৈ যাব লাগিছেনো, ইমান গৈছে ধৰা কি কৰিছেনো, হা। তাৰপিছত আকৌ সেই মাজতে নয়নমণি তাই গৈছিলে যে, তাইৰ কথা কৈছে, বৰষুণ দি আছে ন, বৰষুণ বতৰ এনেকৈ সুধিছে নয়নমণি বোলে, আমি বোলে এতিয়া ঘৰত ইমান ধুনীয়াকৈ বিচনাত শুইছোঁ, নয়নমণিয়ে বাৰু কি কৈছে বা হাবি জংঘলৰ মাজত ইমান বৰষুণ দিছে ন, কি খাইছে কি পিন্ধিছে। মই তেতিয়া কৈছোঁ তাই নিজেই গৈছে আকৌ, এটা ল'ৰা এৰি কিনে তাই নিজৰ ভুলৰ কাৰণে গৈছে, হা, তেনেকুৱা এটা কাম কৰিব লাগে জানো, তেনেকৈ কৈছোঁ মই। অঁ, তেনেকৈ কোৱাৰ পিছতে কথা বতৰাবোৰ এতিয়া চালি জাৰি যাওঁ চাব গ'লে তেনেকুৱাই হয়গৈ। এতিয়া ওচৰতে বিয়া এখন আছিলে, তাতো মানুহবোৰক কয় তোমাৰ তাৰ ছোৱালীজনীটো বিয়া হোৱা নাই, যেতিয়া বিয়া হ'ব তেতিয়াহে ক'ব ধৰক মোৰ ছোৱালীজনী বিয়া তহঁতে লাগি দিবিগৈ দেই, তেনেকৈ কয় লাগি দিবিগৈ। আকৌ মোৰ ছোৱালীজনী বিয়া তহঁতে তুলিবি দেই, সেইটো পিছৰ কথা, পিছত দেখা যাব, এতিয়া কোৱা কথা জানো। আজি 3-4 দিনৰ পৰা ধৰি কিনে সেই কথাবিলাক তেনেকৈ আমাক ইচাৰা কৰি আছিলে চাগে, আমি বুজি নাপালোঁ, আমাক কিবা এটা দেখাই আছিলে। হাঁ, আজি 3 দিন ধৰি এতিয়া নাই যেতিয়া, এনেকৈ আৰু কেতিয়াও যোগাযোগ নকৰাকৈ নাথাকে। হয় কেতিয়াবা আমি হাজবেণ্ড ৱাইফ কাজিয়া লাগোঁ, মোবাইলটো অফ কৰে 15 মিনিটলৈ অফ কৰে, ধৰক মই বেছি ফোন মাৰোঁ কাৰণে, বাহিৰত আছে মই বেছি ফোন মৰাৰ কাৰণে 15 মিনিট ধৰক অফ কৰে, আকৌ খোলে, আকৌ মই ফোন মাৰোঁ আকৌ ৰিচিভ কৰিব, আকৌ যদি কাজিয়া হয় আকৌ অফ কৰি দিয়ে, তেনেকুৱা কৰে। কিন্তু আজি 3 দিন ধৰি কিনে আমাক সেই কণ্টেক্ট নকৰাকৈ নাথাকে নহয়, সেই খঙত ক'ৰবাত ওলাই গ'লেও আমাক মেছেজ এটা হ'লেও কৰিব। আৰু এনেকুৱা কথাটো আমি এইটো কাৰণে নাভাবিলোঁ, মানে ধৰক আগতেও কয় কেতিয়াবা, এহ তই ইমান কাজিয়া লগ বা কিবা মৰি থাকিম, তেনেকুৱা এটা কথা কৰে ধৰক, মৰিম ক'লে মানুহ মৰিব পাৰে জানো, সেইটো কাৰণে আমিও সেই এইকেইদিন কোৱা কথাকেইটা হালকাকৈ ল'লোঁ। কিন্তু আজি 3 দিন হ'লে এতিয়া মানুহটো ঘূৰি অহা নাই,